আন্তর্জাতিক নারী দিবসক লৈ অসম আৰক্ষীৰ বিশেষ পদক্ষেপ অসম আৰক্ষীত কর্মরত মহিলা আৰক্ষী বিষয়ৰ লগত মত বিনিময় অনুষ্ঠান নিজৰ নিজৰ কর্ম অভিজ্ঞতা বৰ্ণনা কর্তব্যত মহিলা আৰক্ষী বিষয়ৰ যিসকল নিয়োজিত আছে কর্তব্যত তেওঁলোকে নিজৰ নিজৰ অভিজ্ঞতা বৰ্ণনা কৰিছে অনুষ্ঠানৰ আদ ধৰিছে কণ্ঠশিল্পী জুপ্ৰিয়ে যদি সম্ভৱ হয় আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম এয়া হৈছে আন্তর্জাতিক নারী দিবসৰ কাৰ্যসূচী অসম আৰক্ষীয়ে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে অসম আৰক্ষীত কৰ্মৰত মহিলা আৰক্ষী বিষয়ৰ লগত মত বিনিময় অনুষ্ঠানৰ আয়োজন কৰা হৈছে নিজৰ নিজৰ কৰ্ম অভিজ্ঞতা বৰ্ণনা কৰিছে কৰ্তব্যৰত মহিলা আৰক্ষী বিষয়াসকলে আৰু অনুষ্ঠানৰ আদ ধৰিছে কণ্ঠশিল্পী জুপ্ৰিয়ে পোনপটে সম্প্ৰচাৰ আগবঢ়াব বিচাৰিছোঁ শাস্তি পাইছে বিশ বছৰ তেখেতৰ কাৰাদণ্ড হৈছে নহয়নে তাৰ বাবে আপোনাক অভিনন্দন জনাইছোঁ থেংক ইউ এইবাৰ মই অঞ্জুশ্ৰী বাইদেউক সুধিব বিচাৰিছো আমি ৱাৰ এগেইনষ্ট ড্ৰাগছ আসাম এগেইনষ্ট ড্ৰাগছ আমি শুনি আহিছো আৰু খুব গৌৰৱ অনুভৱ কৰো কাৰণ যোৱা কেইবাটা বছৰ ধৰি আমি দেখিছো যে ড্ৰাগছ এটা আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় হয় আৰু এই বিষয়টোক অসম আৰক্ষীয়ে যথেষ্ট গুৰুত্ব সহকাৰে লৈছে বহুতো কেছ তেওঁলোকে এতিয়ালৈকে ছেটল কৰিছে বহুতো ড্ৰাগছ এনেকৈ ধৰা পেলাইছে আৰু আৰু একো মানে যেতিয়া আমি সংখ্যাটো যদি চাওঁ সেইটো বহুত বেছি সংখ্যক গতিকে খুব গৌৰৱ অনুভৱ কৰিছোঁ যে অসমত সেই সুন্দৰ পদক্ষেপটো লোৱা হৈছে আপোনাক সুধিব বিচাৰিছোঁ যে মহিলা হিচাপে যেতিয়া ড্ৰাগছ ৰিলেটেড আপুনি কেছ আপুনি হেণ্ডেল কৰিছে বা আপুনি যিহেতু জড়িত হৈ আছে বহুতো অসুবিধাৰ সন্মুখীন হয়তো হ'বলগীয়া হৈছে আৰু বিশেষকৈ এইখিনিতে মই এটা কথা আপোনাক সুধিব বিচাৰিছো যদি মই ভুল কৰা নাই আপুনি যেতিয়া অসম আৰক্ষী জইন কৰিছিলে আপুনি এগৰাকী কনষ্টেবল হিচাপে জইন কৰিছিল আৰু আপুনি ডিপাৰ্টমেণ্টেল পৰীক্ষা দি আপুনি এতিয়া বৰ্তমান ছাব ইনস্পেক্টৰ হৈ আপুনি কৰ্মৰত নহয়নে গতিকে এই গোটেই প্ৰচেছটো বা আপোনাৰ এই ড্ৰাগছৰ লগত যেতিয়া আপোনালোকৰ এটা যুদ্ধ আচলতে এটা ডাঙৰ যুদ্ধ কেনেকে মহিলা হিচাপে আপোনাৰ অসুবিধা কি কি হৈছিলে বা চেলেঞ্জেছ কি কি আছিলে হয় জুবলি বা মই 2011ত এজ এ ওমেন কনষ্টেবল হিচাপে সোমাইছো আৰু 2017ত ছাব ইনস্পেক্টৰ পৰীক্ষা দি মই এতিয়া এছ আই হিচাপে কাম কৰি আছো আৰু আপুনি যিটো কৈছে ড্ৰাগছ এগেইনষ্ট ৱাৰ যিটো আমাৰ এতিয়া চলি আছে অসম পুলিচে মানে অবিৰামহীন আৰু অবিৰত গতিত চলি আছে এতিয়া ড্ৰাগছৰ এগেইনষ্টে আৰু মানে এতিয়া ভয়ানক বৃদ্ধি হৈছে আমাৰ তাত আমি যেতিয়া আমাৰ অভিজ্ঞতাৰ পৰা কৈছো আমি দুই ধৰণৰ মানে পোৱা গৈছে ইয়াতে ড্ৰাগছৰ এটা আছে ড্ৰাগছ পেডলাৰ আৰু এটা ড্ৰাগছ এডিক্টেড যিখিনি ড্ৰাগছ এবিউজ হৈছে দুই ধৰণৰ আমি হেণ্ডেল কৰিব লগা হয় আৰু ড্ৰাগছ পেডলাৰখিনি আছে তেওঁলোকে যিটো ইজি মানি লাভ কৰিব পাৰে ইয়াত সেইটো কাৰণে তেওঁলোকে ড্ৰাগছৰ ব্যৱসায় কৰে তেওঁলোকক আমি আইনগতভাৱে ব্যৱস্থা লোৱা হয় আৰু তাৰ লগে লগে আমি ড্ৰাগছ যিখিনি এবিউজ হৈছে যিখিনি ড্ৰাগছ এডিক্টেড আছে সেইখিনিকো আমি পোৱা হয় থানাতে এতিয়া বিশেষকৈ মই ক'ব বিচাৰোঁ মানে আমি অভিজ্ঞতাৰ পৰাই যিখিনি ড্ৰাগছ এবিউজ আছে সেইখিনি কি পৰিস্থিতিত কি চলিউচনত তেওঁলোকে ড্ৰাগছটো সেৱন কৰিব লগা হৈছে ড্ৰাগছৰ প্ৰতি আসক্ত হৈছে তেওঁলোকে সেইটো নিজেই জানে যে মোৰ দেহত মই এটা ভয়ানক ব্যাধি এটা সোমাই লৈছোঁ তাৰপিছতো তেওঁলোকে সেইটো দেহত লৈ লয় এইটো আমি চলিউচনটো চাব লাগিব যে তেওঁলোকে কিহৰ কাৰণে এইটো কৰিব বিচাৰিছে আমি বহুত কাউন্সিলিঙে হওক বা তেওঁলোকৰ পৰা কথা বাৰ্তা পাতি গম পোৱা যায় কিছুমান এডুকেশ্যনৰ টাই কম্পিটিশ্যনৰ যুগ তেওঁলোকে আগবাঢ়ি যাব নোৱাৰে তাৰপিছত ড্ৰাগছ এডিক্টেড হয় বহুত ৱেল এডুকেটেড ল'ৰা ছোৱালী আছে তেনেকৈ ড্ৰাগছ সেৱন কৰিব আৰম্ভ কৰে তাৰপিছত কিছুমানৰ পিতৃ মাতৃয়ে এইটো লুকুৱাই ৰাখিব বিচাৰে যে সমাজে আমাক হাঁহিব মোৰ ল'ৰা ড্ৰাগছ এডিক্টেড হৈছে বা মোৰ ছোৱালীজনী ড্ৰাগছ এডিকশ্যন আছে আমাক সমাজে হাঁহিব তেনেকৈ লুকুৱাই ৰাখে লুকুৱাই ৰখাৰ পিছত ইমানখিনি ভয়ানক হৈ যে পিছত আৰু এয়া আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালো উলুবাৰীৰ পৰা য'ত আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে মহিলা আৰক্ষী বিষয়াসকলৰ মন্তব্য সংগ্ৰহ কৰি থকা হৈছে আৰু তেওঁলোকৰ নিজৰ নিজৰ জীৱনৰ অভিজ্ঞতা বিশেষকৈ কৰ্মজীৱনত কি কি অভিজ্ঞতা পাইছে সেইখিনি কথা আলোচনা কৰা হৈছে আৰু ইয়াত ড্ৰাগছৰ প্ৰসংগ উত্থাপন হৈছে ড্ৰাগছৰ বিৰুদ্ধে কেনেধৰণে অসম আৰক্ষীয়ে যুঁজিছে সেই কথা বৰ্ণনা কৰিছে এগৰাকী আৰক্ষী বিষয়াই এই অনুষ্ঠানৰ আদ ধৰিছে জনপ্ৰিয় কণ্ঠশিল্পী জুবলি বৰুৱাই